নাই ঠিকে আছে বুঝে হেৰি ঠিকে আছে ঠিকে আছে অলপ পশ্চিম সাইডে যাব মালটো বেকা যে তুমি তলৰ পৰা চাওকচোন আপুনি তলৰ পৰা চাওকচোন নাই তথাপিতো ইফালে অলপ আহিব অলপ বহাই দিয়ক তুমি ভাল লাগিছেনে আপোনাৰ আজি যিটো সূতা আমি একদম বহুত ভাল লাগিছে আমি এবাৰ কেইবাবছৰ বিৰতিৰ পিছত আমি পুনৰ এবাৰ আকৌ বালিচাঙত কেন্দ্ৰীয়ভাৱে ৰাস উদযাপন কৰিবলৈ লৈছোঁ আমি আশা ৰাখিছোঁ ইয়াত বিভিন্ন অঞ্চলৰ পৰা ইয়াত ৰাইজৰ সমাগম হ'ব আৰু আমি আমন্ত্ৰণ জনাইছোঁ বিভিন্ন স্থানৰ পৰা গোপীসকল আহিব মহাৰাষ্ট্ৰত তীৰ্থ প্ৰদৰ্শন কৰিব খবৰ তেওঁলোকে তীৰ্থ প্ৰদৰ্শন কৰিব আৰু ইয়াত বিভিন্ন জনগোষ্ঠীৰ বিভিন্ন জনজাতি জনগোষ্ঠীৰ লগত আমি একেলগে মিলি এই অনুষ্ঠানভাগ আয়োজন কৰিছোঁ আশা ৰাখিছোঁ আমি ৰাইজৰ সহায় সহযোগত এই অনুষ্ঠানভাগ সফলমণ্ডিত কৰি তুলিম বুলি আমি আশাবাদী আৰু শুনিবলৈ পাইছোঁ যে আপোনালোকৰ যিখন ৰাস আগতে যিটো সাৰ্বজনীন হৈ আছিল সাৰ্বজনীন বালিচাং সাৰ্বজনীন ৰাস মহোৎসৱ এইবাৰ নামাকৰণটো চেঞ্জ কৰিছে বুলি জানিব পাৰিছোঁ আমি চিন্তা কৰিছোঁ আমি গোটেই বালিচাং অঞ্চলৰ আমি আগতে মানে ভাগ ভাগ কৰি পাতিছিলোঁ কিন্তু এইবাৰ ভাবিলোঁ নহয় একেলগে পাতিম সকলোৱে মিলি কিন্তু কিছুমানৰ অকণমান ভুল বুজাবলৈ সিহঁতে অলপ বিভিন্ন দিশত গুচি গৈছে কিন্তু আমি তথাপিও সিহঁতকো আমি আঁকোৱালি ল'বলৈ চেষ্টা কৰিম মানে ধন্যবাদ কণ্ট্ৰল কৰিব পাৰে